নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। ষ্টাফ সিলেকশ্যন কমিছনে পুনৰ নটিফিকেশ্যন জাৰি কৰিছে 5369টা পদৰ বাবে। ইতিমধ্যে 5369টা পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব ষ্টাফ সিলেকশ্যন কমিছনৰ আণ্ডাৰত। এই পদসমূহৰ বাবে অনলাইন ইতিমধ্যে আৰম্ভ হৈছে আৰু এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। টোটেল ভেকেঞ্চি হ'ল 5369 আৰু অনলাইন ষ্টাৰ্ট ইতিমধ্যে 8 মাৰ্চৰ পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 27 মাৰ্চ 2023। সমূহৰ বাবে যদি আপুনি এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে এপ্লিকেশ্যন ফিজ জেনেৰেল আৰু OBCৰ বাবে 100 ৰুপিজ আৰু SC ST এক্স ছাৰ্ভিচমেন ওমেন কেণ্ডিডেটৰ বাবে এপ্লিকেশ্যন ফিজ নাই। এজ লিমিট চাওক, SSC ৰিক্ৰুটমেণ্টৰ এজ লিমিট হ'ল জেনেৰেল আৰু আনৰিজাৰ্ভ কেণ্ডিডেটৰ বাবে 18 পৰা 25 বছৰ আৰু ৰিলেক্সেশ্যন থাকিব 5 years থাকিব SC ST কেণ্ডিডেটৰ বাবে, 3 years থাকিব OBC এক্স ছাৰ্ভিচমেন কেণ্ডিডেটৰ বাবে। জব লোকেশ্যন এক্ৰছ ইণ্ডিয়া আৰু কোৱালিফিকেশ্যন হ'ল 10th 12th ডিগ্ৰী অৰ্থাৎ 10ম শ্ৰেণী উত্তীৰ্ণ বা দ্বাদশ শ্ৰেণী বা যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেটে এই পৰীক্ষাৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে SSC অফিচিয়েল ৱেবছাইটত গৈ আবেদন কৰিব লাগিব। ডেছক্ৰিপশ্যন বক্সত মই সম্পূৰ্ণ নটিফিকেশ্যনখন দি দিম, আপোনালোকে সম্পূৰ্ণ তথ্যখিনি নটিফিকেশ্যনখনত চাব পাৰিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্যই আপোনালোকৰ বাবে আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।